নমস্কাৰ প্ৰিয় শ্ৰোতাবৃন্দ, আমি আৰম্ভ কৰিবলৈ লৈছোঁ মাছদেখাৰ চিঞৰ নাটকৰ তৃতীয় দৃশ্য। আহকচোন আমি সকলোৱে উপভোগ কৰোঁ গাঁৱৰ বাট। কোনে ভাওনাৰ বচন গাই গাই ওলাই আহে, ভিতৰৰ পৰাই মাতি মাতি আহিব সম্পূৰ্ণ ভাওনাৰ সুৰত। তদন্তৰ কালিক মাথেচৰী শ্ৰীকৃষ্ণ দুই পাৱে ফনা কমৰ দিয়ে নৃত্য আৰম্ভ ল। সেই সময়ে গন্ধৰ্ব বিদ্যাধৰ হব আশি কহু, তাল কৰ তাল থুকে মৃদংগ বজাও, তাহে ক সেৱলয়া শ্ৰীকৃষ্ণ জৈছে কৌতুক নৃত্য কয়ল তা, দেখহ শুনহ নিৰন্তৰে হৰিবুল হৰিবুল। সেয়া কণ নহয়নে অ কণ বোলো কণ ঔ দাইতি কওক। সঁচা কবি কিন্তু দেই, কওকচোন। তই জান মই চাধা চিধা মানুহ। আপুনি দেখোন এইষাৰ কথা প্ৰায় কয়। ৰাতিপুৱা সেই কেঁচাই খাতিজনী মোক কেনেদৰে অপমান কৰিলে নেদেখিলি? দেখিবলৈ নাপালোঁ নহয় দাইতি, মই গৈ পাওঁতেই আপুনি দেখোন গুচি আহিলে। কম দাং কাচি মানুহ নহয় ঔ সেইজনী, কচোন মোৰ কথাটো কি ক'লে? ডালপাত জোৰা দি কথা ক'ব পৰা মাইকী বুজিছ? বোপাই ঔ ৰাতিক দিন কৰিব, দিনক ৰাতি কৰিব, নুবুজিলে মৰিবি কিন্তু। কচোন বাৰু মোৰ কথাটো কি ক'লে? ক'লে বোলে তালি টোপোলা লৈ তাই আপোনাৰ ঘৰ ওলাবগৈ, আপোনাৰ বাহিৰে তাইক আৰু চাওঁতা কোনো নাই। মোৰ ঘৰলৈ যাব কৈছেতো তালি টোপোলা লৈ? অঁ কৈছে। নাই কোৱা? কৈছে দাইতি কৈছে। হেই হেই কণ, সঁচাকৈ তেনেকৈ কৈছে নেকি? হেৰৌ তেনেকৈ কৈছে যদি তাই বৰ বেছি কথা কৈছে। নাই নাই তাই তেনেকৈ কিয় ক'ব? মোক তাই অবায়স মাতৃৰে যিখিনিহে গালি পাৰিলে। কিয় দাইতি? বুজা নাই? জাৰণীৰ ঔতললৈ গৈ আচলতে তাই কি কৰে জান? ধনীৰামৰ পুখুৰীটোত মাছ মাৰেগৈ, মোৰ আগত ধৰা পৰি গ'ল। তাই হাইজাত জাতিয়ে ভাবিছিল ৰাতি এডোখৰত পুৰেনো তাইৰ পিছ ল'ব। তইতো জানই মই চাধা চিধা মানুহ, ৰাতিপুৱা তেজ চলাচল হওক বুলিয়েই ঘূৰণ এটা দিওঁ। দেখিলোঁ তাইক, মই ক'লোঁ সুভদ্ৰা এইটো ভাল কাম কৰা নাই, মই পিছে ধনীৰামক কথাটো ক'ম। তাই কাবৌ কোকালি কৰি বোলে দাইতি বধ বধ লাগিব, নক'ব মই কৈ নাই দেখি মই নহওঁ। বচ যে তেনেকৈ ক'লোঁ, তাই দেখোন বেলেগ মূৰ্তি ধৰিলে। তেনেতে তই সেই বাণেশ্বৰক চিঞৰা শুনিলে, দিলে তোক চিঞৰি, যেনিবা মই ৰাৱণে সীতাহৰণহে কৰিব খুজিছোঁ। কথা তেনে সেইটোহে দাইনী, বুজিছ দাইনী? মই মেল চপাম, তই সাক্ষী হ'ব লাগিব, এইবোৰে গাঁওখন নাখাবনে কচোন। পিছে দাইতি শেহতীয়া খবৰটো শুনিছেনে নাই? মই অলপ আগতে শুনা পালোঁ। কচোন কি খবৰ শুনিলি? ভায়েকে অজয়ে অঁ মোৰ আকৌ মইনা নামটোহে মুখত আহে। কি হ'ল ক? হাকিমৰ পৰীক্ষা দিছিল নহয়। ফলাব ক শুনক। সেইবোৰ মিছা কথা অ', হাকিমৰ পৰীক্ষা দিবলৈ পাব সি? নাম নাজানো, কত ভাল মানুহৰ ঘৰৰ ল'ৰাই হাকিমৰ পৰীক্ষা দিবলৈ গৈ মুখ বেকেটাই গুচি আহে। এতিয়া সুভদ্ৰাৰ ভায়েকে হাকিমৰ পৰীক্ষা দিয়েগৈ। অকল পৰীক্ষাই দিয়া নহয় দাইতি, যিহে মানুহ চাকৰি পাইছে বুলিয়েই তোক চাগে কৈ দিলে ন? নুশুনিবি বুজিছ, নুশুনিবি। এনেই মই জানো নহয় আজিকালি পৰীক্ষাত পাছ কৰিলেও চাকৰিটো পাবৰ কাৰণে 30,000ৰ ওপৰ দিব লাগে। আগৰ দিনৰ কথা সুকীয়া আছিল দেচোন। মই নাই কিন্তু চাকৰি পাইছে। থ পায় পাইছে দাইতি, মই নামানো। একেবাৰে এক নম্বৰতে আছে বোলে। মিছা, মইনাই মোক নিজ মুখেৰে কোৱা কথা, সি টাউনলৈ গৈ খবৰ লৈ আহিছে বোলে। খবৰ ভুলো হ'ব পাৰে। সুভদ্ৰাই হাঁহি মাতি একেবাৰে ৰজনজনাই আছে। কেচাৰীত কেৰেণী তেৰেণী চাকৰি পাব পাৰে অৱশ্যে। সি এম এ পাছ নহয় দাইতি,
আজিকালি বুজিছ, এম এ পাছ গোন্ধাই গোন্ধাই বাটে ঘাটে ঘূৰি ফুৰে। এম এ পাছ ল'ৰাই কতই মোৰ ওচৰলৈ মাষ্টৰী চাকৰি বিচাৰি আহিছিল, সেই বুলি হাকিম হ'ব পাৰে? কেতিয়াও নোৱাৰেহি। মই কৈছোঁ নোৱাৰে, যদি হাকিমৰ চাকৰি পাইছেও দুদিন, বৰ বেছি সি দুদিন কৰিব, দুদিনৰ পিছতে খেদা খাব। মই যাওঁ, তোক কথাটো কৈ থ'লোঁ, তাই বনৰীয়ে মোৰ কথা যিহকে দেহকে যাকে তাকে ক'ব পাৰে। তই যাক যাক পাৱ কথাটো বুজাই দিবি, ধনীৰামক মই বুজাম। যাওঁ এতিয়া। অ' কণ শুনচোন। কওক দাইতি। তয়ো পিছে তাইৰ লগত বেছি হলি গলি নকৰিবি দেই, সজাত নাই, ঘৈণীয়েৰক ওলোটাই পিন্ধাবগৈ। ইহঁতবোৰৰ মান সন্মান বুলি কিবা আছে জানো? আহোঁ, বুজিছ? ঐ লাওৰে হেন্দালিত বেঙেনা লাগিলে, ঐ জোৰাতে লাগিলে বেল, শিয়ালে বুলিলে বহু নীতি কথা, ও পাতি লৈ কাউৰীৰ মে। প্ৰিয় শ্ৰোতাবৃন্দ, মাজনিশাৰ চিঞৰ নাটকৰ আজিৰ দ্বিতীয় খণ্ডটি ইমানতে অন্ত পৰিল। চতুৰ্থ খণ্ডটি উপভোগ কৰিবলৈ পাব আমাৰ পিছৰ এপিছ'ডত। ধন্যবাদ।